नमस्कार जीवन नाशा चेनेल स्वागत जानसो सर्वप्रथम सको दर्शक आगंतुक नवबर्षर शुभेच्छा जानालो सकोरे मनोकामना पूर्ण हक ताके कामना करी आज मैं ये भिडिओटी 2021 विष राशि व्यक्ति भाग्य केने ताके उल्लेख करिम ভাল বেয়া শুভ অশুভ এই সকলোবোৰ কোন মাহত ভাল কোন মাহত বেয়া সকলো উল্লেখ কৰিম গতিকে আপোনালোকে ভিডিওটো একেবাৰে শেষলৈকে চাব যদি ভিডিওটো ভাল পায় তেতিয়াহলে লাইক শেয়ার আৰু কমেন্ট কৰিব এনেকুৱা ভিডিওসমূহ পাই থাকিবলৈ হলে চেনেলটো সাবস্ক্রাইব কৰি ওচৰতে থকা বেল আইকনটো টিপি দিব তেহে মই দিয়া ভিডিওবিলাক আগে চাবলৈ পাব নতুন নতুন ভিডিও বন্ধু বান্ধৱীসকল যিহেতু বিষ ৰাখিৰ স্বামী হল শুক্ৰদেৱ শুক্ৰদেৱ কন্যা ৰাশিত নিজ হয় আৰু মীন ৰাশিত উচ্চ হয় যেতিয়া উচ্চ হৈ থাকে তেতিয়া ভাগ্যও খুব ভাল হৈ যায় যেতিয়া নিজ হয় তেতিয়া অলপমান ভাগ্যত প্ৰব্লেম আহে জানুৱাৰী মাহত দেখা যায় ৰাশিৰ স্বামী শুক্ৰ কেতুৰ লগত জুতি হ'ব আৰু আপোনাৰ ৰাশিৰ ৰাহুদেৱ ৰাশিত ৰাহুদেৱ বিৰাজমান হৈ থাকিব গোটেই বছৰে থাকিব বিৰাজমান হৈ ৰাশিত ৰাহু থাকিলে মানসিক অশান্তি দিয়ে কোনোবা নহয় কোনোবা ফালে ই ইনচিকিউরিটি হৈ থাকে এনে লাগিব যেন কিবা এটা হ'ব নেকি কিবা হ'ব কি হ'ব বা কৰিলে কি হ'ব খালে কি হ'ব এনেকুৱা ধৰণৰ চিন্তা আহি থাকিব চিন্তাবোৰ আহিব আকৌ বিবাহৰ স্থানত কেতু বিৰাজমান হৈ থাকিব শুক্ৰ লগত জ্যোতি হ'ব শুক্ৰ বৃশ্চিক ৰাশিত ভ্ৰমণ কৰি 4 জানুৱাৰীলৈকে থাকিব কিন্তু 28 জানুৱাৰীত মৃত্যুৰ স্থানলৈ যাব গতিকে জানুৱাৰী মাহ আপোনাৰ কাৰণে বৰ এটা ভাল নহয় গুৰু ভাগ্যস্থানত নিজ হৈ থাকিব কিন্তু শনিদেৱে কিন্তু আপোনাক ভাগ্যস্থানত ভ্ৰমণ কৰিব আৰু এই শনিয়েই ভাগ্যই লগ দিব ভাগ্য আপোনাক উদয় কৰাব শনিয়েহে শনি আপোনাৰ কাৰণে ভাল কিবা পালে শনিৰ কৃপাতহে পাব ফেব্ৰুৱাৰী মাহত দেখা যায় ৰাশিৰ স্বামী শুক্ৰ ভাগ্যস্থানলৈ আহিব আকৌ এই মকৰ ৰাশিলৈ আহি যাব মকৰ ৰাশিত 28 জানুৱাৰীত আহিব মানে 21 ফেব্ৰুৱাৰীলৈকে ইয়াৰ স্থিতি ভাগ্যস্থানত ৰ'ব আৰু ভাগ্যস্থানত 5 গ্ৰহ বিৰাজমান হৈ থাকিব ৰ'ব এইটো আপোনাৰ কাৰণে খুব ভাল সময় এইটো সময়ত কিন্তু ৰাহু থাকিবই আকৌ কেতু আপোনাৰ বিবাহী স্থানতে বৃশ্চিক ৰাশিত ৰ'ব ইয়াৰ প্ৰভাৱ পতি পত্নীৰ মাজত অলপ পৰিব পতি পত্নীৰ মাজত মানে অলপ প্ৰব্লেম আহিব পাৰে যদি অপেল্টা পিন থাকে কিছু দুৰ্ভাগ্য কাট খাব আপোনাৰ কিন্তু 21 ফেব্ৰুৱাৰীত কুম্ভ ৰাশিলৈ গুচি যাব গতিকে 21 ফেব্ৰুৱাৰীৰ পৰা আপোনাৰ ৰাশিৰ স্বামী পজিটিভ স্থিতিলৈ আহিব আৰু আপোনাৰ ভাগ্যও ভাললৈ আহিব শুভ ফল পাব যিকোনো কামত মাৰ্চ মাহত দেখা যায় 17 মাৰ্চলৈকে শুক্ৰ কুম্ভ ৰাশিতে থাকিব আপোনাৰ কাৰণে ভাল কিন্তু ৰাশিত মংগল আৰু ৰাহুৰ যুটীয়ে অলপ অশুভ ফল দিব কাল সৰ্পযোগৰ অশুভ প্ৰভাৱ পৰিব এই সময়ত মংগল আৰু ৰাহুৰ পূজা কৰিব পাৰে আপুনি নহ'লে সদায় মন্ত্ৰ জপ কৰিবচোন মন্ত্ৰ চাকি দিওঁতে নেটত চাৰ্জ কৰিলে আপোনাৰ মোবাইলৰ নেটত চাৰ্জ কৰি দিব এই মন্ত্ৰ পাই যাব মানে মংগলৰ মন্ত্ৰ এনে এপটো চাৰ্জ কৰি দিলেই পাই যাব অপেল বা হীৰা পিন্ধিলেও হয় এইটো পাৰিব পাৰে 17 মাৰ্চৰ পিছত আপোনাৰ ভাগ্য কিন্তু উদয় হ'ব শুক্ৰ মানে আপোনাৰ ৰাশিৰ স্বামী উচ্চ হ'ব তাকো লাভৰ স্থানত এই যুগ আপোনাৰ কাৰণে খুব ভাল বেপাৰৰ কাৰণে খুব ভাল মানে কথা হ'ল 21 ফেব্ৰুৱাৰীৰ পাছত চাকৰিৰ কাৰণে খুব ভাল সময় এইটো সময়ত আপুনি নিবনুৱাসকলক কৰ্মপ্ৰাপ্তিও হ'ব পাৰে আৰু 17 মাৰ্চৰ পাছত বেপাৰৰ কাৰণে খুব ভাল এপ্ৰিল মাহত দেখা যায় মংগল আৰু ৰাহুৰ জ্যোতি থাকিবই লগতে কাল সৰ্পযোগো থাকিব অৱশ্যে কাল সৰ্পযোগ পিছলৈ ভাগিবগৈ শুক্ৰ উচ্চত আছে কিন্তু নিজ বুধৰ লগত ভ্ৰমণ কৰিছে 10 এপ্ৰিলত এই পৰিৱৰ্তন হ'ব 10 তাৰিখৰ পিছতেই দ্বাদশত মংগলৰ ৰাশি পৰিৱৰ্তন হ'ব কিন্তু বেছিদিন নাথাকে অৱশ্যে দ্বাদশত উচ্চ শুক্ৰই বহুত শুভ দিয়ে তেতিয়া শুক্ৰ খুব ভাল এইটো সময় মধ্যমীয়া হ'ব মাহটো মে মাহত এই এপ্ৰিল মাহটো মে মাহৰ কথা ক'বলৈ গ'লে শুক্ৰ উচ্চ হৈ দ্বাদশতে থাকিব সেইফালৰ পৰা ভাল ফল পাব কিন্তু 4 মেৰ পৰা নিজৰ ঘৰলৈ আহিব আৰু মালৱ নামৰ মহাপ্ৰভু ৰাজ্যোগ হ'ব দেখা যায় মে মাহত
মে মাজতে বৃহস্পতিদেৱো বহু শুভ স্থিতিত শুভ স্থিতিলৈ থাকিব। কুম্ভ ৰাশিত সূৰ্যও উচ্চত থাকিব, শনি স্থিতিও শুভত ৰ'ব, কাল সৰ্পযোগৰ প্ৰভাৱো ভাগি যাব, অন্ত হ'ব। গতিকে এই মে মাহটো আপোনাৰ কাৰণে খুব ভাল, পজিটিভ থাকিব। এই মে মাহটোতে আপুনি বহুত কাম, আপোনাৰ বহুত ভাগ্য ভাললৈ আহিব। জুন মাহৰ কথা ক'বলৈ গ'লে ৰাশিৰ স্বামী ধন ভাগত থাকিব, ধন ভাগৰ স্বামী লগত থাকিব, কেন্দ্ৰত ত্ৰিকোণ ৰাজযোগৰ প্ৰভাৱ থাকিব। এটা যদি আপুনি এইটো সময়ত পান্না পিন্ধিব পাৰে খুব ভাল, হীৰা এটাও পিন্ধিলেও শুভ ফল পাব। গুৰু শুক্ৰৰ গুৰু আৰু চন্দ্ৰৰ গছ গছি ৰাজযোগ হ'ব এই সময়ত, লাভ হ'ব। কিন্তু 15 জুনলৈকে স্বাস্থ্যৰ অলপ ক্ষতি কৰিব পাৰে, ধ্যান দিব। বাকী জুন মাহটো আপোনাৰ খুব ভাল, শনিৰ পৰা লাভ পাই থাকিব, হাতলৈ ধন আহি থাকিব, যিকোনো কৰ্মত আপুনি ধন পাই থাকিব। জুলাই মাহত দেখা যায় ৰাশিৰ স্বামী শুক্ৰক কৰ্কট ৰাশিত ভ্ৰমণ কৰি পিছত সিংহ ৰাশিলৈ যাব। 17 তাৰিখলৈকে মঙল আৰু শুক্ৰৰ জ্যোতি থাকিব, আকৌ বৃহস্পতি শুভস্থানতে থাকিব। ইয়াত শনি আৰু শত্ৰুৰ চমসপ্তক, শুক্ৰৰ শত্ৰুহে আহিছে, শনি আৰু শুক্ৰৰ চমসপ্তক যোগ হ'ব, বহুত সুন্দৰ যোগ, বহুত শুভ ফল পাব এই সময়ত। এই সময়টো ভাল আপোনাৰ কাৰণে, দেখা যায় জুলাই মাহটো খুব ভাল আপোনাৰ কাৰণে, 17 জুলাইৰ পৰা বহুত বেছি ভাল হ'ব, সকলোতেই শুভ ফল পাব। গতিকে 17 জুলাইৰ পৰা বেছি ভাল। আগষ্ট মাহত দেখা যায় ৰাশিৰ স্বামী শুক্ৰ মংগলৰ লগত ছতে ভাগত থাকিব, সংগীত প্ৰেমীসকলৰ কাৰণে এই সময় খুব ভাল। 11 আগষ্টলৈকে থাকিব, ইয়াৰ পিছত কন্যা ৰাশিলৈ গুচি যাব। আপোনাৰ শুভ কামবোৰ, মানে যি কৰিবলগা আছে 11 তাৰিখতে হৈ যাব, যি কৰি আছে 11 তাৰিখৰ ভিতৰত শেষ কৰিব, পিছত নতুন কাম আৰম্ভ কৰিব পাৰিব। ইয়াত এই মাহত সূৰ্য আৰু বুধৰ বুধাদিত্য ৰাজযোগ হ'ব, বহুত শুভ যোগ, ইয়াৰ প্ৰভাৱো পাব, কৰ্মত শুভ ফল পাব। শনি সূৰ্যৰ মুখামুখি হ'ব, ইয়াত অৱশ্যে সূৰ্যৰ বেছি শক্তি থাকিব, সেইকাৰণে চিন্তা নাই বাৰু, আপোনাৰ কাৰণে খুব ভাল, বেয়া নহয়। আপোনাৰ আগষ্ট মাহটো, আগষ্ট মাহটো খুব ভাল। ছেপ্টেম্বৰ কথা ক'বলৈ গ'লে ৰাশিৰ স্বামী শুক্ৰ নিজ হৈ যাব, কিন্তু নিজ ভংগ ৰাজযোগো পাব আপুনি। শুক্ৰ 17 আগষ্টৰ পৰাই নিজ হৈ ভ্ৰমণ কৰিব, 5 ছেপ্টেম্বৰলৈকে থাকিব। ইয়াৰ পাছত অৱশ্যে কোনো চিন্তা নাই, স্বৰাশিলৈ আহিব, ছতে ভাগত ভ্ৰমণ কৰিব, সিমান বেয়া ফল নিদিয়ে। কুম্ভ ৰাশিৰ ভিতৰত গুৰু বৃহস্পতি ভ্ৰমণ কৰি থাকিব, সেয়েহে লাভ হ'ব, বেপাৰীৰ কাৰণে খুব ভাল, যিকোনো সৰু বিজনেছৰ কাৰণে। শনি আপোনাৰ শ্বেয়াৰ বজাৰত লাহে লাহে ভাললৈ আহিব, টকা পইচাৰ ক্ষেত্ৰত আপোনাৰ হাতলৈ অলপমান আহিব আৰু, ৰ'ব। লোহাৰৰ ব্যৱসায়ৰ কাৰণে খুব ভাল, যিসকলে লোহাৰৰ কাম কৰে সেইসকলৰ কাৰণে খুব ভাল, বহুত উন্নতি কৰিব পাৰে, আপোনাৰ ভাগ্যও উন্নতি হ'বলৈ ধৰিব। অক্টোবৰ মাহত ৰাশিৰ স্বামী শুক্ৰ 2 অক্টোবৰৰ দিনা বৃশ্চিক ৰাশিলৈ আহিব, শুক্ৰ আৰু কেতুৰ জ্যোতি হ'ব, বিবাহিত স্থানত ৰ'বহি, বিবাহৰ কাৰণে খুব শুভ সময়। কিন্তু 17 অক্টোবৰত সূৰ্য নিজ হ'ব, গতিকে 17 তাৰিখৰ পৰা নৱেম্বৰলৈ অলপ অশুভ অৱস্থালৈ থাকিব, আপোনাৰ ভাগ্য অলপ বেয়া হ'ব পাৰে। নৱেম্বৰৰ কথা ক'বলৈ গ'লে ৰাশিৰ ভিতৰত ৰাহু ভ্ৰমণ কৰি থাকিব, আৰু মনলৈ অশান্তি আহিব পাৰে, আপোনাৰ কামত মন নবহা হয়, ইটো সিটো চিন্তা আহি থাকে, খেলি মেলি চিন্তা কিছুমান, পতি পত্নীৰ মাজত, প্ৰেম প্ৰেমিকাৰ মাজত অলপ সমস্যা আহিব পাৰে। কিন্তু ধন দৌলত আপোনাৰ হাতলৈ আহি থাকিব, এইবোৰ আপুনি পাই থাকিব, মাত্ৰ এইবিলাকৰ কাৰণে আপোনাৰ টেনচন আহিব। পতি পত্নীৰ কিবা থকা কথা, টকা থাকি কাজিয়া পচাল এনেকুৱা হ'ব যদি পতি হয় মানুহজনী গুচি যাব ঘৰলৈ, এনেকুৱা ধৰণৰ। আৰু প্ৰেম প্ৰেমিকাসকলৰ কাৰণেও অলপমান মানে কিবা বেকআপ হ'ব, এনেকুৱা ধৰণৰ, আকৌ ঠিক হ'ব পিছলৈ। বিদ্যাৰ্থীসকলৰ কাৰণে পিছে এই সময় খুব ভাল, আকৌ বহুত এডুকেশ্যনৰ কাৰণে খুব ভাল। শুক্ৰ নৱেম্বৰ মাহতে ধনুৰাশিত মৃত্যু স্থানলৈ যাবগৈ, 30 অক্টোবৰৰ পৰা 8 ডিচেম্বৰলৈকে থাকিব, সেয়েহে স্বাস্থ্যৰ কিছু ক্ষতি হ'ব গোটেই নৱেম্বৰ মাহ, অলপ সাৱধান হ'ব। ডিচেম্বৰৰ ভিতৰত ইয়াৰ স্থিতি ভাললৈ আহিব, কিন্তু ভাগ্য স্থানলৈ আহিব, 8 ডিচেম্বৰত মকৰ ৰাশিলৈ আহিব।
ইয়াত ভাগ্যেশ আৰু লগ্নেশ মানে আপোনাৰ স্বামী ৰাজ ৰাজযোগ বনাব। বিশ নৱেম্বৰৰ পৰা ইফালে বৃহস্পতিৰ নিচাতাৰ পৰা আঁতৰিব। বহুত সুন্দৰ যোগ আপোনাৰ কাৰণে। কেন্দ্ৰত ত্ৰিকোণ ৰাজযোগ হ'ব, অৱশ্যে কেতু সূৰ্যৰ জ্যোতি থাকিব, সেয়েহে স্বাস্থ্যত ধ্যান দিব, বাকী সকলো আপোনাৰ খুব ভাল। বিশেষকৈ হাৰ্ডৰ অসুখৰ কাৰণে দেখা গ'ল 2021 চনটোত ৰাহুৱে পীড়িত কৰিছে আপোনাক। আপোনাৰ কোনোবা নহয় কোনোবা ফালে আকৌ শনিও সহযোগ দিছে লগত। ৰাহুৱে টেনশ্যন কিবা ডিপ্ৰেশ্যন দিছে, তাতে আকৌ শনিয়ে আপোনাক সহযোগ দিছে নহয়, ছাপোৰ্ট কৰিছে। শুক্ৰ ওপৰতল হৈ আছে, কিন্তু বুধে আপোনাক লগ দিছে। গতিকে গ্ৰহৰ শুভস্থানত ভাল, গোটেই বছৰটো ভাল। যদি বেয়া হয় অকণমান প্ৰব্লেমে, ভাল বেয়াৰ মাজেৰে বছৰটো পাৰ হ'ব। বন্ধু বান্ধৱীসকল, এয়াই আছিল বিষ ৰাশিৰ ভাগ্য 2021ৰ। গতিকে ভিডিঅ'টো ভাল পাইছে যদি লাইক কৰি শ্বেয়াৰ কমেণ্ট কৰিব। এনে ভিডিঅ' যোগেদি মই আকৌ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।